এক আধ্যাত্মিক পৰিৱেশ, বিদ্যালয় নহয় যেন এক মন্দিৰহে। দেৰগাঁৱৰ এখন বিদ্যালয়ৰ পৰিৱেশে বহুতকে আকৰ্ষিত কৰিলে। চাওঁ আহক আমাৰ এক প্ৰতিবেদন। এক ব্যতিক্ৰমী পৰিৱেশ আৰু এখন চৰকাৰী বিদ্যালয়। শিক্ষাবৰ্ষৰ আৰম্ভণি দিনটোতেই দেখা গ'ল বিদ্যালয়খনত এক আধ্যাত্মিক মন্দিৰ সদৃশ পৰিৱেশ। ধূপ চাকি জ্বলাই বিদ্যালয়ৰ চৌহদত প্ৰৱেশ কৰে ছাত্ৰ ছাত্ৰীসকলে। দেৰগাঁৱত দেখা গৈছে ক্ৰমাগতভাৱেই অভিভাৱকসকলৰ আস্থা বাঢ়িছে চৰকাৰী বিদ্যালয়ৰ প্ৰতি। এই আস্থাৰ সমান্তৰালভাৱেই দেৰগাঁৱৰ এখন চৰকাৰী বিদ্যালয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। 1917 চনতেই স্থাপিত হোৱা দেৰগাঁও টাউন উচ্চ বুনিয়াদী বিদ্যালয়ত 1 এপ্ৰিলৰ পৰা আৰম্ভ হৈছে নতুন শিক্ষাবৰ্ষ। নতুন শিক্ষানীতিৰ আধাৰত বিদ্যালয়ৰ শিক্ষা গ্ৰহণৰ বাবে এনেদৰেই শাৰী পাতি আধ্যাত্মিকতাৰে বিদ্যালয়ৰ চৌহদত প্ৰৱেশ কৰা দেখা গৈছে ছাত্ৰ ছাত্ৰীসকলক। দেৰগাঁও নগৰৰ এইখন চৰকাৰী বিদ্যালয়ত শিক্ষা গ্ৰহণৰ প্ৰথম দিনটোত ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলো উপস্থিত থাকি উৎসাহ যোগোৱা পৰিলক্ষিত হয়। 1 এপ্ৰিলৰ পৰা সৰ্বভাৰতীয় পৰ্যায়ত আৰম্ভ হোৱা এই শিক্ষাবৰ্ষৰ আৰম্ভণিতেই ছাত্ৰ ছাত্ৰী অভিভাৱকসকলে বিদ্যালয়ৰ শ্ৰেণীকোঠাত বন্তি প্ৰজ্বলন কৰে। ইয়াৰ পাছতেই ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন নৃত্য গীত পৰিৱেশন কৰি এক সুন্দৰ পৰিৱেশ গঢ়ি তোলে। ভাৰতৰ শিক্ষানীতিত নতুন সংশোধন ঘটিছে। ভাৰতৰ নতুন শিক্ষানীতি 2020 আয়োজন হৈছে। আজি প্ৰথম এই শিক্ষানীতিৰ প্ৰথম বৰ্ষ, আজি প্ৰথম দিন। আমি দেৰগাঁওতন উচ্চ বুনিয়াদী বিদ্যালয় শিক্ষাবৰ্ষৰ প্ৰথম দিনটোৰ বিদ্যাৰম্ভ দিন হিচাপে উলহ মালৰে আনন্দ উদযাপন কৰিছোঁ। ছাত্ৰ ছাত্ৰীৰ মংগলাৰ্থে আমি বন্তি প্ৰদৰ্শন কৰিছোঁ। পিতৃ মাতৃ, শিক্ষক শিক্ষয়িত্ৰী, বিদ্যালয় পৰিচালনা সমিতি সকলোৱে আমি আজি সংকল্পবদ্ধ হৈছোঁ। আহি থকা দিনবোৰত ছাত্ৰ ছাত্ৰীসকলে গুণগত শিক্ষাৰে আমি আগবঢ়াই লৈ যাম। আমাৰ ছাত্ৰ ছাত্ৰীসকলক দেশত সুস্থ নাগৰিক হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আমি বদ্ধপৰিকৰ। আজিৰ পৰা আমাৰ নতুন শিক্ষাবৰ্ষ আৰম্ভ 2022-23। আমি সকলো ছাত্ৰ ছাত্ৰী তথা অভিভাৱক অভিভাৱিকাসকলৰ যিখিনি উৎসাহ উদ্দীপনা দেখিছোঁ আমি যথেষ্ট সুখী। এইবাৰ এই নববৰ্ষৰ কাৰণে আমাৰ শতাধিক নতুন ছাত্ৰ ছাত্ৰীয়ে ইয়াত বিভিন্ন ক্লাছত 1ৰ পৰা 8লৈকে বিভিন্ন শ্ৰেণীত তেওঁলোকে নামভৰ্তি কৰিছে। দেৰগাঁও টাউন উচ্চ বুনিয়াদী বিদ্যালয়ৰ এই ব্যতিক্ৰমী পৰিৱেশেই আকৰ্ষিত কৰিবলৈ সক্ষম হ'ল দেৰগাঁৱৰ সচেতন মহলক। নিউজ ডেস্ক ৰিপৰ্ট, AWN মিডিয়া।